হল অমৃত কল ইয়াত মাটি খিনি ভৰা হৈ গল চাগে ন মোৰ মাটি অমৃত মহোৎসৱ হিচাপে ধৰক আপোনাৰ পালন কৰিবৰ কাৰণে চিন্তা কৰিছিল আৰু সেইটো হিচাপে আৰু অমৃত মহোৎসৱৰ এটা অংশ হিচাপে আপোনাৰ অমৃত কলযাত্ৰা এই কলযাত্ৰাটো আৰম্ভ কৰিছিলে আৰু 2023 চনৰ 20 ছেপ্টেম্বৰৰ পৰা অসম তথা গোটেই ভাৰতবৰ্ষতে আমাৰ যি অমৃত কলযাত্ৰাটো আৰম্ভ কৰিছে সেই হিচাপে আমাৰ লেভেলত মানে যিখিনি পবিত্ৰ ভূমি আপোনালোকৰ সকলো ঘৰৰ ফালৰ ঘৰৰ পৰাই প্ৰতিটো ঘৰৰ পৰাই আপোনালোকে ভূমি কালেকশ্যন কৰিছিলে আৰু সেই কালেকশ্যন যিখিনি ভূমি সেইবিলাক আপোনালোকে আনি আজি এই যি পঞ্চায়ত মানে কাৰ্যালয়ত আপোনালোকে জমা কৰিছেহি গতিকে দিল্লীলৈকে যাত্ৰা কৰিব আজি আপোনাৰ 27ৰ পৰা আৰু 28 তাৰিখে দিল্লী পাবগৈ আৰু ইয়াত কথা হৈছে কি গোটেই অসমতে আপোনাৰ 270টা আপোনাৰ ব্লক আছে মানে ধৰক ব্লক লেভেলৰ পৰা দুটাকে যাব আৰু ব্লক লেভেলৰ পৰা দুটাকে গৈ আৰু এই 270টা আপোনাৰ দিল্লীলৈকে যাব 27 তাৰিখে দিল্লীলৈ যাব আৰু সেই 27 মানে তাৰে 270টাৰ ভিতৰত মানে 270টা মানে আমাৰ মানে গুৱাহাটীত আপোনাৰ কৰ্ম শংকৰদেৱ কলাক্ষেত্ৰত তাত ৰাখিব আৰু এইটো মানে অসম চৰকাৰে মানে ধৰক চিন্তা কৰিছে যে যিখিনি 270টা মাটিৰ কলহ থাকিব সেই কলহকেইটা আপোনাৰ আমাৰ
কোনো শহীদ কনকলতা বৰুৱা আছে তেখেতৰ নামত তেখেতৰ স্মৃতিত এখন মানে বিশ্ববিদ্যালয় স্থাপন কৰিব গহপুৰত গতিকে সেই গহপুৰতে আপোনাৰ যিখিনি মানে ধৰক লোকসত্তৰ তাৰ মাটি যিখিনি আছিলে সেই মাটিখিনি সেই পবিত্ৰ মানে যিখন আপোনাৰ বিশ্ববিদ্যালয় স্থাপন হ'ব তাত মানে স্থাপন কৰিবহি।